হাই ফ্ৰেণ্ডছ, ৱেলকাম টু বেক মাই ইউটিউব চেনেল। মই বিষ্ণু আপোনালোকৰ লগত আজি কৰোণা ভাইৰাছ লকডাউন পঞ্চম দিনত আপোনালোকৰ আগত এটা নাস্তা বনাই দেখাম। আৰু নাস্তাত আছে মোৰ মেগী। মেগী এটা বেলেগ ষ্টাইলৰ আপোনালোকক মেগী বনাই দেখাম। ব'লক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি যোনটো মেগী বনাবলৈ গৈ আছোঁ, মেগী বনাবৰ কাৰণে প্ৰথম লাগিব আপোনাক পিঁয়াজ। এই পিঁয়াজ কাটি থোৱা হৈছে, মই আগতীয়াকৈ কাটি থৈছোঁ। তাৰপিছত লাগিব কেপচিকাম, কেপচিকাম মই আগতীয়াকৈ কাটি থৈছোঁ। তাৰপিছত লাগিব গাজৰ, ইয়াৰ গাজৰো এনেকৈ সৰু সৰুকৈ কাটি ল'ব। তাৰপিছত আছে ইয়াত গ্ৰীণ মটৰ, এনেকৈ এক্সট্ৰাকৈ মই এইখিনি থৈ লৈছোঁ। তাৰপিছত ইয়াতে আলু কাটি থোৱা আছে, ইয়াত চাওক সৰু সৰুকৈ আলু কাটি থোৱা আছে। আৰু লাগিব মেগী পেকেট, ইয়াত দুটা ভেৰাইটি মেগী আছে, ইয়াত চাওক মেগী কাটি থোৱা আছে, মানে খুলি থৈছোঁ। ব'লক তেনেহ'লে এতিয়া মেগী বনোৱাৰ আপোনাক প্ৰচেছটো দেখাই আছোঁ। প্ৰথম আপোনালোকে পানীটো গেছ জ্বলাই পানী গৰম কৰি ল'ব। তাত হয় দেখিছে, এতিয়া পানীটো গৰম হোৱাৰ পিছত আপোনালোকে মেগীটো দি দিব। মই ইয়াৰ পৰা মছলাটো, মেগী মছলাটো উলিয়াই থৈছোঁ, ইয়াত মেগীটো দি দিম। এনেকৈ দুইটা মেগী দি দিম। মেগীটো আপোনালোকে 2 মিনিটমান বইল হ'ব দিব, বেছি দেৰি বইল নকৰিব। 2 মিনিট এনেকৈ বইল হ'বলৈ দিব। এনেকৈ 2 মিনিট গৰম হোৱা, বইল হোৱাৰ পিছত আপোনালোকে ইয়াক এখন চাকনিৰে চাকি বেলেগ এটা পাত্ৰত থৈ দিব। এনেকৈ আপোনালোকে বইল হোৱাৰ পিছত, ইয়াত চাওক বইল হৈ গৈছে অলৰেডি। বইল হোৱাৰ পিছত ইয়াক আপুনি এখন চাকনিৰে চাকি এটা পাত্ৰত থৈ দিব। আৰু চাকনিৰে চাকোতে যেতিয়া চাকনিৰ ওপৰত অলপ ঠাণ্ডা পানী দি দিব, তেতিয়া বস্তুটো মানে ঢিলা হৈ নাযায়। তো ব'লক তেনেহ'লে আমি ইয়াক চাকনিত চাকি লওঁ। তাৰপিছত ইয়াত অলপ ঠাণ্ডা পানী দি দিব। বস্তুটো চাকনিয়ে চকাৰ পিছত ইয়াত অলপ ঠাণ্ডা পানী এনেকৈ দি দিব। ঠাণ্ডা পানী, গৰম পানী নহয়, ঠাণ্ডা পানী দি দিলে কি হ'ব, যোনটো আঠা আঠা বা ঢিলা হৈ যাব, সেই ঢিলাটো মানে নাইকিয়া হৈ যাব, ই এটা চফ্ট হৈ যাব। এতিয়া আমি কি কৰিম, এতিয়া আমি ইয়াৰ মছলাটো বনাম। হয়, আমি এইখিনি চকাৰ পিছত ইয়াত মানে 1 স্পুন অইল দি দিব। এনেকৈ অইল দি দিব, তেতিয়া বস্তুটো আঠা আঠা হৈ নাযায়। অইল দিয়াৰ পিছত আমাৰ ইয়াত কেৰাহী গৰম কৰা হ'ল অলৰেডি, ইয়াত চাওক এইটো গৰম কৰা হ'ল। ইয়াত আমি অলপ তেল দি দিম, পিঁয়াজ আৰু কেপচিকাম এইখিনি আপোনাৰ হেৰি হ'বৰ কাৰণে। আমি বেছি তেল নিদিব, আমি তেলটো দিয়া হৈ গ'ল। এতিয়া আমি তেলটো ভালদৰে পকিব দিম। এনেকৈ তেলটো ভালদৰে গৰম হোৱাৰ পিছত আপোনালোকে প্ৰথম পিঁয়াজখিনি দি দিব। পিঁয়াজ কাটি থোৱা পিঁয়াজখিনি দি দিম এতিয়া। পিঁয়াজখিনি দিয়াৰ পিছত ব্ৰাউন কালাৰ হ'বলৈ দিব। ভালদৰে যেতিয়া সিজি যাব, অলপ ৰঙচুৱা পৰিব, তেতিয়ালৈ আমি অলপ পিঁয়াজটো ফ্ৰাই কৰি ল'ম। পিঁয়াজখিনি ফ্ৰাই কৰাৰ পিছত আমি ইয়াত গাজৰ, কেপচিকাম আৰু মটৰ দি দিম। পিঁয়াজখিনি এনেকৈ ব্ৰাউন হৈ যোৱাৰ পিছত আমি ইয়াত গাজৰ দি দিম। গাজৰ, মটৰ, কেপচিকাম গোটেইখিনি একেলগে দি দিম। দিয়াৰ পিছত ধুনীয়াকৈ মিক্স কৰি দিম। তাৰপিছত ইয়াত আমি আলু দি দিম, যোনখিনি আলু কাটি থোৱা আছিলে আলুখিনি দি দিম।
গেছটো অলপ কম কৰি ৰাখিব, নহ'লে জ্বলি যাব। ইয়াত কোনো হালধি নিদিব, খালি অকণমান নিমখ দি দিব, কাৰণ ইয়াত হালধি মছলা দিবলৈ একো প্ৰয়োজন নাই। কাৰণ যোনটো মেগী পেকেটত যোনটো মছলা আহে, এই মছলাটোতে হালধি নমখ মছলা সব মানে এভৰিথিং দিয়া থাকে, সেইটো কাৰণে ইয়াত এক্সট্ৰাকৈ কোনো মছলা দিয়াৰ প্ৰয়োজন নাই। ভালদৰে ফ্ৰাই কৰি ল'ব। ইয়াত বস্তুটো ভালদৰে ফ্ৰাই হ'ব দিব। এতিয়া আমি ইয়াত অলপ অলপ প্ৰয়োজন অনুসাৰে অলপ নিমখ দি ইয়াক মিক্স কৰি ইয়াক সিজিবৰ কাৰণে অলপ দেৰি ঢাকি দিম। যেতিয়া সিজি যাব তাৰপিছত ইয়াৰ ওপৰত আমি মেগী মছলাটো দি দিম। আপোনালোকে যেতিয়া আপুনি কেপচিকাম আলু এইখিনি বনাই আছে তেতিয়া এটা কথা ধ্যান দিব, সদায় গেছটো সৰু কৰি দিব, মানে কম কৰি ৰাখিব, নহ'লে তলত জ্বলি যোৱাৰ চান্স থাকিব। হয়, এনেদৰে আমাৰ যোনটো আলু কেপচিকাম মটৰ গাজৰ বনাইছিলোঁ এই বস্তুটো সিজিলে নাই চাই ল'ব। আলুটো সিজাৰ পিছত আমি ইয়াত মছলা দি দিম। এতিয়া যোনটো মেগী মছলা আছে মছলাটো দি দিম। তো আমি ইয়াত মছলাটো আগতে কাটি থোৱা আছে, ইয়াত আমি মছলাটো দি দিম। তো মছলাখিনি দিয়াৰ পিছত এনেদৰে মিক্স কৰি ল'ম। এনেকৈ মছলাখিনি দিয়াৰ পিছত এতিয়া আমি ইয়াত মেগীখিনি দি দিম। যোনখিনি আমি মেগী চাকি ৰাখিছিলোঁ মেগীখিনি দি দিম। চাওক কালাৰটো, চাওক কিমান ধুনীয়া দেখিছে। ইয়াত মেগীখিনি দি ধুনীয়াকৈ মিক্স কৰি দিম। এনেকৈ মেগীখিনি ধুনীয়াকৈ মিক্স কৰি দিব। সবফালে মছলাটো সোমোৱাকৈ মিক্স কৰি দিব। এতিয়া মিক্স কৰাৰ পিছত আমাৰ মেগী ৰেডি হৈ গ'ল। এতিয়া আমি ইয়াক খাব লাগে প্লেটত। তো বন্ধুসকল, মোৰ মেগী বনোৱা ষ্টাইলটো কেনেকুৱা লাগিলে আপোনালোকে মোৰ চেনেলত মোৰ ভিডিঅ'ৰ লাষ্টত গৈ কমেণ্ট কৰি জনাব। আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি ল'ব। বলক তেনেহ'লে এতিয়া আমি মেগীটো উলিয়াই টেষ্ট কৰি চাওঁ। তো বন্ধুসকল, মোৰ মেগী ৰেডি হৈ গ'ল। মই এতিয়া নাস্তা কৰোঁ, আপোনালোকে চাই থাকক। ছুপাৰ। আৰু বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰি ল'ব। আজিলৈ ভিডিঅ'টো ইমানেই। বলক এটা নতুন আইটেম নতুন ভিডিঅ' সৈতে কালি লগ পাম আপোনালোকক। এতিয়ালৈ বাই বাই।